Hengal Kosari Sato Hakita Porikoto Nirbason or Purbe, Ako Mukamakat Congress. Porikoto Rupohi Gorpora Homostir Congress Party, Midupopon Borar Congress Diakori BJP Jugdan. Mukamati Himanta Bisohomor Postit, Midupopon Borar Congress Diakori BJP Jugdan. Zilla BJP Mukokar Jalot Mukamatri, BJP Adoni Jonai, Congress Diakora, Midupopon Borak. Agun took Hengal Kosari Sato Hakita Porikoto Nirbasonot, Nizor Partito Tiakuribo, Midupopon Borai. Yar Logeloge. সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী গৰাকী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱাৰ পথ প্ৰশস্ত হৈছে হেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ পূৰ্বে আকৌ মুখ্যমাঘাত কংগ্ৰেছত পৰিষদৰ ৰূপহী গৰপৰা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মৃদুপৱন বৰাৰ কংগ্ৰেছ ত্যাগ কৰি বিজেপি যোগদান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মৃদুপৱন বৰাৰ কংগ্ৰেছ ত্যাগ কৰি বিজেপি যোগদান ভারতীয় জাতীয় কংগ্রেস দলৰ প্ৰাৰ্থী মৃদুপৱন বৰাই নিজ ইচ্ছামতে আহি আমাৰ বিজেপি দলত যোগদান কৰিছে আৰু অহাকালি আমাৰ তেখেতে মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিব তাৰমানে ইলেকচন নিজিকুতে ধেমাজিয়ে হেট্ৰিক কৰিছে মৃদুপৱন বৰাক ধন্যবাদ দিছো আৰু তেখেতক উপযুক্ত মৰ্যাদাৰে দলত আমি দায়িত্ব দিম তাক আমি প্ৰতিশ্ৰুতি দিছো ধেমাজি জিলা পৰিষদৰ নিৰ্দলীয় সদস্য গহীন গগৈও আমাৰ দলত আজি যোগদান কৰিছে এইটো আমাৰ বাবে খুব ভাল কথা